আপোনালোকক লৈ আহিছো গভর্নমেন্ট অফ ইন্ডিয়ার আন্ডার অফ মিনিষ্ট্রি অফ শিপিং ডাইরেক্টরেট অফ লাইট হাউসেস অফ লাইট শিপস এই লাইট হাউস দেখাবলৈ লৈ আহিছো ত্রিবান্দ্রম ভেরি গুড আফটারনুন আশা করছো আপনার সকল কুশলে আছে বলক এটি নতুন ভিডিওলৈ আমি আগবাড়ো ত্রিবান্দ্রমত থকা লাইট হাউস উপভোগ করো ভিডিওটোত মোৰ লগত জড়িত হৈ থাকিব ইয়াতে এডাল্টৰ এন্ট্রি ফিজ মাত্র 20 rupees 10 rupees ফর সিনিয়র সিটিজেন এণ্ড ষ্টুডেণ্টৰ কাৰণে 10 rupees হয় আৰু কেমেৰা মোবাইল ফোন এইবিলাকত 10 টকা লয় লাইট হাউচতে লাগি থকা এই আপোনালোকে বীচ দেখিবলৈ পাইছে এয়া হৈছে কোভালাম বীচ আমি তালৈকে যাম বাৰু আগতে লাইট হাউচত কি আছে চাই লওঁ গৈ এয়া লাইট হাউচ আহি পাইছোহি এইটো চাওক ওচৰলৈ লৈ গৈ আছে আপোনালোকক এইয়া চাওক বীচ বাপৰে বৰ ধুনীয়া মনোমোহা দৃশ্য দেখি এইয়া চাওক এইটো লাইট হাউস আমি ভিতৰলৈ গুচি যাম চাওক মোৰ বেক চাইডে কি ধুনীয়া ভিউ পইণ্ট ৰাখিছে ইয়াৰ পৰা বীচ উপভোগ কৰিব পৰা যাব বৰ ধুনীয়া একদম আৰ্টিষ্টিক চিনাৰী দেই লাইট হাউচৰ সন্মুখত গৈ আছো বলকচোন এইফালে এণ্ট্ৰি কৰিব লাগিব লাইট হাউচত এইটো চাওক এয়া এন্ট্ৰেন্স লাইট হাউচৰ ভিতৰলৈ সোমাই গৈ আছো এইফালে চাওঁ কি লিফ্টৰ ব্যৱস্থা আছে চাগে লিফ্টেৰে ওপৰলৈ যাব লাগিব অ' আই থিংক দেৰ ইজ নো লিফ্ট আছে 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 লিফ্ট আছে লিফ্টৰ ব্যৱস্থা আছে এইফালে একদম ওপৰলৈ লৈ যাব আমাক একদম তপলৈ লৈ যাব ভিতৰত ইয়াতে এটাই যিহেতু লিফ্ট এইকাৰণে মানুহ এবাৰ গৈ পেলাই থৈ আহিব আৰু নেক্সট আপোনাৰ লিফ্টটো নামি আহিব তাৰপিছতে মানুহ যাব পাৰিব এনে চাইডেদি বাৰু চিৰি আছে চিৰিৰে খোজকাঢ়ি খোজকাঢ়িও যাব পাৰিব আপোনালোকে চাৰিজন মানুহে যাব পাৰিব যাৰ বম আছে তেওঁলোকে এনেকৈ ষ্টেপেৰেও আগবাঢ়ি যাব পাৰিব জানা পড়েগা এনেকে যাব লাগিব উঠি গৈ আছো অকমান এইফালে দেখাই দিছো এইফালে বা কি আছে ওইফালে একো নাই মানে মানুহ আহি পেলাই বেছি ভৰ্তি লাগিলে মানে ইয়াতে ৰব পাৰিব ওপৰৰ পৰা দেখাই দিছো কোভালাম বীচ এইয়া চাওক ওপৰলে এইটো মানে লাইট হাউচৰ একদম টপ আমি একদম টপত আছো বহুত ওপৰত আছো এয়া হৈছে লাইট হাউচ কমেন্ট কৰি জনাব ড্ৰোনৰ ভিডিঅ' চোৱাৰ নিচিনা লাগিছেনে আমাৰ মানুহবিলাকে এই তলত আছে এইটোকে কয় লাইট হাউচ অফ ত্ৰিবান্দ্ৰম কেৰালা বহুত কিবা কিবি ৱাটাৰ এক্টিভিটিজো আছে এইবিলাক আমি কৰিব লাগিব চ' আমি ইয়াতে আৰু বেছি দেৰি কৰি নাথাকোঁ ইয়াৰ পৰা ওলাই যাওঁগৈ হ'ল চালোঁ লাইট হাউচ ড্ৰোন ভিউ লোৱাৰ নিচিনা ল'লোঁ এতিয়া গৈ আছোঁ বিচলৈ গৈছে লাইট হাউচ পুৰা চাৰাউণ্ডিংটো দেখাই দিলোঁ লাইট হাউচক আমি ইয়াৰ পৰা বাই বাই কৰিলোঁ চলিয়ে আগে বাঢ়তে হে লৈ গৈ আছোঁ কোভালাম বীচত তাতে কি কি ৱাটাৰ এক্টিভিটিজ কৰিব পাৰি চাই লওঁ ভিডিঅ'টো জড়িত হৈ থাকিব মোৰ লগত হ'ব আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰিব চেনেলটোৰ লগত জড়িত হৈ থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি ফেমিলি মেম্বাৰ হৈ থাকিব হোটেল সমুদ্ৰ তাৰা সমুদ্ৰলৈ লৈ গৈ আছোঁ এইফালেদি লাইট হাউচৰ পৰা ওলাই আহিছোঁ এতিয়া গৈ আছোঁ সমুদ্ৰলৈ সমুদ্ৰলৈ কোভালাম বীচ চাওঁ কি কি এক্টিভিটিজ কৰিব পাৰি ইয়াতে আছেনে নাই বা এখন গৈ চাওঁ ওচৰলৈ এইয়া আহি পাইছোঁহি কোভালাম বীচ ইয়াৰে ডাঙৰ বীচ আৰু এইখন বাহ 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 মজা বীচ মানে আৰু পৰেই না এইয়া চাওক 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 বৰ ধুনীয়াকৈ বাহ চব হেৰিলৈ উঠি গৈছে ৱাটাৰ এক্টিভিটি কৰিবলৈ আগলৈ যাওঁ